যিবোৰ কথা কোৱা নহ'ল তোমাক, যিবোৰ কথা তেতিয়াই কোৱা নহ'ল তোমাক, যিবোৰ কথা এদিন বিষাদৰ শিপা হ'ব বুলি ভবা নাছিলোঁ কোনোদিন, বুকুতেই জহিবলৈ দিছোঁ আজি সেই কথা। তোমাৰ বাবেই এদিন মই আকাশখন চুব বিচাৰিছিলোঁ, য'ত তিৰবিৰাই আছিল তোমাৰ জোনাকী পৰুৱাবোৰ। বৰ আচৰিত লাগে, এদিন তুমিয়েইতো আছিলা মোৰ স্বপ্নময়ী ঠিকনা, আৰু আজি যে তোমাৰ ঠিকনাটোৱেই নাজানো মই, আৰু তোমাৰ টেলিফোন নম্বৰ। হেল্ল', কি সপোনত হেৰুৱাইছোঁ নিজক? সপোনত মই নে মইহীনতাৰ দুখ? এতিয়াতো আৰু আমি টেলিফোনত কথা পাতি উজাগৰি কটাব নোৱাৰোঁ শৰতৰ সেমেকা ৰাতি। ক্লাছৰুমত একেলগে বহি আওৰাব নোৱাৰোঁ আগৰ দৰে বৰ্ষামুখৰ এখনি উদাৰ আকাশৰ কবিতা। তুমি হয়তো ৰাবাৰ বেণ্ড মাৰি ভাল পোৱা চুটি চুলি কোচা এতিয়া খোপা বান্ধিবলৈ বাধ্য হৈছা, উৰণি লৈছা আৰু সেওঁতাত সেন্দুৰ। সকলো কৃষ্ণচূড়া এদিন হৈ পৰে মৰহি, সকলো কথাই এদিন যিদৰে হৈ পৰে পুৰণি। অৱশ্যে সৰণি হৈ নপৰে সকলো। তোমাৰ বাবেই এদিন মই আকাশখন চুব বিচাৰিছিলোঁ, চুলো, কিন্তু আহি অৱশেষত আজি মই হেৰুৱাই পেলালোঁ তোমাক। এতিয়া মই এই আকাশ নীলাৰে কি কৰিম কোৱা, কি কৰিম? এনেদৰে বহুত কথাই ৰৈ যায় ক'বলৈ, বহুত কথা। তোমাৰ কিবা বাকী ৰৈছিল নেকি বাৰু ক'বলৈ মোক? প্ৰেম, বন্ধুত্ব, অথবা বিষাদ, যন্ত্ৰণাৰ, অথবা শূন্যতাৰ? থাকক দিয়া, যিবোৰ কথা কোৱা নহ'ল তেতিয়াই, যিবোৰ কথা আজি বিষাদৰে শিপা হ'ব বুলি ভবা নাছিলা তুমিও, বুকুতে জহিবলৈ দিয়া সেই সমস্ত কথা, বুকুতে জহিবলৈ দিয়া। ধন্যবাদ।